नमस्कार, वेलकम टू माय इंग्लिश क्लास। आई एम दंबोधर बैश्य। टुडे आई एम गोइंग टू डिस्कस क्वेश्चन टास्क और टेक क्वेश्चंस। आहक आज आम आम भिडिओत टेक क्वेश्चन विषय आलोचना करूँ। आम नवम श्रेणी कारण क्लास नाइनर कारण एट खूब इम्पर्टेन्ट आइटेम, ग्रामेटिकल आइटेम, ये टेक क्वेश्चंस। टेक क्वेश्चंस आलोचना करार आगत आम जान ला उचित टेक क्वेश्चन कि टेक क्वेश्चन कक क्या, टेक क्वेश्चनबूर आम के लिख, यार वैशिष्ट कि। प्रथम आम कैसो जो टेक क्वेश्चनबूर एक वाक्य माने एसार्टिव सेन्टेन्सर स्टेटमेंटर पिछत भार आरु सब्जेक्टेरे गठन करा किसुमान सुटी प्रश्न बा आनधरणे आमी कब पारो भार आरु सब्जेक्टेरे गठन करा किसुमान सुटी प्रश्न जाक आमी एसार्टिव सेन्टेन्स बिलाकर होइते बा स्टेटमेंटर होइते संयुक्त करा हय। जेने आमी एटा उदाहरण इयात कब खुजिसु, हि इज रीडिंग नाउ, हि एतिया पढ़ी आसे। आमी लिखिसु इजेंट हि, इजेंट हि। ठीक तेनेकै हि इज नॉट रीडिंग नाउ, इज हि। इयात आमी कमा दिसु, कमा दि कमार पिसत एतु लग लगाय दिसु। एतिया एतु एटा एसर्टिव सेन्टेन्स बा स्टेटमेन्ट, ए एसर्टिव सेन्टेन्स बा स्टेटमेन्टर पिसत एनेकै भार्ब आरु सब्जेक्टरे गठन करा ए सुटी प्रश्न बरकै टेक क्वेश्चंस बुली कोआ हय। एतिया पृथिवीत जिमान भाषा आसे सकलो भाषाते ए टेक क्वेश्चंस पर आसे। टेक क्वेश्चंस बिला साधारणते कथोपकथन इन कन्वर्सेशन और इन स्पोकन लैंग्वेज, स्पोकन आमि व्यवहार करू जे जेनेके तुमि कामटो करिसिला नकरिसिलाने, तुमि एटु खाइ भाल पोआ नपोआने, ठीक एने धरणर बा हि तात केतियाव ना जाय जाएने, एनेके आमी आमार निजर मातृभाषा अखमियातु व्यवहार करू। एतिया आहिसु टेक क्वेश्चन गठन करार किसुमान विशेष विशेष नियमर कथालै। टेक क्वेश्चन बर गठन करिबोलै जाउते आमी किसुमान विशेष नियम मानि चलिबो लागे। जेने इयाते आमी साइलौ हि इज रीडिंग नाउ, ए वाक्यटु एटा हयबोधक वाक्य, हि इज रीडिंग नाउ। आरो ए वाक्यटुर पिसत आमी जितु टेक क्वेश्चन, जितु क्वेश्चन गठन करिसु हेतु हिसे इजेंट हि, ताने वाक्यटु किहत आसे हयबोधक रूपत आसे, एफर्मेटिव रूपत आसे, आरो टेक क्वेश्चनटु निगेटिव रूपत आसे। एतु एक नम्बर कथा। द्वितीयते आरो एटा बस्तु आमी लक्ष्य करिब लागिब, निगेटिव रूपत थका टेक क्वेश्चनत जितु आमी भार्बर लगत नॉट जोग करि दिसु एतु हदाय कन्ट्रेक्टेड फर्म अफ नॉट, एतु एन आरो एटा कमा दि कमा एन कमा टी, एतु कन्ट्रेक्टेड फर्म अफ नॉट, एतु कोआ हय कन्ट्रेक्टेड फर्म अफ नॉट, एतु व्यवहार करिब लागे। ओरे इजेंट हि आमी उच्चारणटु इज नॉट नकय इजेंट कब लागिब, इजेंट हि। ठीक एके धरणे आमी इयात कि लिखिसु जे हि इज रीडिंग नाउ, इजेंट हि। आको हि इज नॉट रीडिंग नाउ, ए वाक्यटु आमार निगेटिव रूपत आसे। निगेटिवत थका वाक्यटुर लगत जितु टेक क्वेश्चन आमी लग लगाय दिसु हेतु इज हि, एतु एफर्मेटिव रूपत आसे, हयबोधक रूपत आसे, तारमाने इज हि। ते आमी कि गम पालो इयार पुरा वाक्यटु जदि हयबोधक एफर्मेटिव रूपत थाके तेनहले टेक क्वेश्चनटु निगेटिव रूपत लिखिब लागे। आको निगेटिव रूपत लिखा टेक क्वेश्चनत सदाय नटर संक्षिप्त रूप एन कमा टी हेतु लिखिब लागे, आरो हेइमते भार्बर लगत जेतु संयुक्त होवार पिसत जे उच्चारण हय हेतु करिब लागे। केनेकुवा जने इजर लगत कन्ट्रेक्टेड फर्म नट जुक्त होवार पिसत आमी इज नट बुली नकय आमी इजेंट बुली कब लागिब, उच्चारणटो सलनी हय। ठीक एक धरणे जदि वाक्यटु निगेटिवत थाके अर्थात वाक्यत
নহয়বোধক শব্দ আছে, নিগেটিভ শব্দ আছে বা নট আছে, তেনেহলে আমি টেক কোয়েশ্চনটো কি কৰিব লাগিব, হয়বোধক ৰূপত লিখিব লাগিব। আমি আকৌ এবাৰ চাইছো, এই হয়বোধক ৰূপত যেনে হি ইজ নট রিডিং নাও, এই বাক্যটোত ইজ হি, ইয়াত ভার্ব আৰু সাবজেক্টেৰে গঠন কৰা চুটি প্ৰশ্নটো আমি দেখা পাইছো। এইখিনিতে মন কৰিব লাগিব, টেক কোয়েশ্চনত যি ভার্ব আৰু সাবজেক্ট থাকে এইটো ক'ৰ পৰা আহে, এইটো কোনো বাহিৰৰ পৰা নাহে। যিটো বাক্য আমাক দিয়া থাকিব বা আমি যিটো বাক্য আগত উল্লেখ কৰোঁ, সেই বাক্যটোত থকা অক্সিলারি ভার্ব আৰু সেই বাক্যটোৰ সাবজেক্টটোহে টেক কোয়েশ্চনত ব্যৱহাৰ হয়। গতিকে আমি দেখিছোঁ যে হি ইজ নট রিডিং নাও, তাৰ মানে ইয়াত আমি টেক কোয়েশ্চন গঠন কৰোঁতে কি কৰিম, যিহেতু বাক্যটো নিগেটিভ, টেক কোয়েশ্চন হয় বোধক এফাৰ্মেটিভ হ'ব, আৰু ইয়াত ইয়াৰ যিটো অক্সিলারি ভার্ব আছে সেই ভার্বটো আনিব লাগিব আৰু সাবজেক্টটো আনিব লাগিব। এনেকৈ আমি টেক কোয়েশ্যনবিলাক গঠন কৰোঁ। তো আমি এতিয়ালৈ অলপ কিছু পৰিমাণে গম পালোঁ যে টেক কোয়েশ্যনবোৰ সাবজেক্ট আৰু ভার্বেৰে গঠন কৰা হয় আৰু ষ্টেটমেণ্ট বা এচাৰ্টিভ চেণ্টেন্সৰ পিছতে তাক সংযুক্ত কৰা হয়। আৰু নিয়মৰ ক্ষেত্ৰত আমি গম পালোঁ যে টেক কোয়েশ্যনবোৰ কেনেকৈ গঠন কৰা হয়, যে যদি বাক্যটো হয়বোধক হয় টেক কোয়েশ্যনটো নিগেটিভ ৰূপত লিখিব লাগিব, নিগেটিভ ৰূপত লিখা টেক কোয়েশ্যন নটৰ সংক্ষিপ্ত ৰূপ এন কমা টি সেইটো লিখিব লাগিব আৰু সেইমতে উচ্চাৰণ কৰিব লাগিব। দ্বিতীয়তে বাক্যটো যদি নিগেটিভ হয় তেনেহ'লে টেক কোয়েশ্যনটো এফাৰ্মেটিভ হ'ব লাগিব, অৰ্থাৎ হয়বোধক ৰূপত লিখিব লাগিব। এতিয়া আন কিছুমান নিয়মৰ কথা কৈছোঁ, যে টেক কোয়েশ্যনটো গঠন কৰিবলৈ যাওঁতে আমাৰ প্ৰথম কথা হৈছে ভার্ব, ভার্বটো চাব লাগিব কোনটো ভার্ব আমি ইয়াত ব্যৱহাৰ কৰিম। ইয়াত যিবোৰ ভার্ব আমি দেখিছোঁ, হি ইজ, ইজটো এটা অক্সিলারি ভার্ব অর্থাৎ সহায়কারী ভার্ব। আমি অক্সিলারি ভার্ব বিলাকৰ বিষয়ে কিছু পরিমাণে অক্সিলারি বি ভার্ব এইটো আমি কৈছোঁ, আগৰ আমাৰ ভিডিও আছে আপোনালোকে চাই লব পাৰিব। আৰু ইয়াত কি কৈছোঁ যে ইজ, ঠিক তেনেকৈ আন কিছুমান আমি উদাহরণ দিছোঁ, দে আর প্লেয়িং, সি ওয়াজ নট ওয়ার্কিং, আই এম এ ষ্টুডেণ্ট, আমি এনেধৰণৰ যিবিলাক পাম। ইয়াত আমাৰ কি আছে যে এই যে বি ভার্বৰ থাকিব, এই বি ভার্বৰ থাকিলে আমি বাক্যত বি ভার্বৰ সহায়ত টেক কোয়েশ্যনটো গঠন কৰোঁ, যে বাক্যত আমাৰ বি ভার্ব সি অক্সিলারি ভার্ব হিচাপে থাকিব পাৰে, বা যেনেকৈ আই এম এ ষ্টুডেণ্ট ইয়াত অক্সিলারি হিচাপে নাথাকিলেও আমি এইটোৰ সহায়তো টেক কোয়েশ্যন গঠন কৰোঁ। এই বিষয়ে আমি অলপ পিছত কৈ আছোঁ, কিন্তু আমি অপৰৰ বাক্যকেইটাত দেখিছোঁ ই সম্পূৰ্ণ অক্সিলারি, অক্সিলারি হিচাপত সহায়কাৰী বি ভার্ব হিচাপে আছে। এই সহায়কাৰী বি ভার্বৰ সহায়ত আমি ইয়াত টেক কোয়েশ্যন গঠন কৰিছোঁ। আৰু বাক্য প্ৰথম ইয়াত বাক্য দে আৰ প্লেয়িং, ইয়াত এণ্ড দে, এণ্ড দে, আৰু ঠিক তেনেকৈ চি ৱাজ নট ৱৰ্কিং, চি ৱাজ নট ৱৰ্কিং, এইটো আমি লিখিব লাগিব যে চি ৱাজ নট ৱৰ্কিং, ৱাজ চি, এইটো নিগেটিভ, ইয়াত নিগেটিভ আছে, গতিকে আমাৰ ভাৰ্বটো এফাৰ্মেটিভত থাকিব। এইখিনি হ'ল প্ৰথম কথা। দ্বিতীয়তে আমি এটা ইম্পৰ্টেণ্ট কথা ইয়াত জানিব লাগিব টেক কোৱেশ্যনত, যে আই এম এ ষ্টুডেণ্ট, ইয়াত আমাৰ বি ভাৰ্ব আছে, এই এম বি ভাৰ্ব এম আছে। গতিকে আমাৰ আগৰ নিয়মমতে আমি যদি চাইছোঁ যে আই এম এ ষ্টুডেণ্ট, এম নট আই, এনেকৈ যদি আমি ভাবোঁ, বহুত ষ্টুডেণ্টে তেনেকৈ ভাবিব পাৰে, কিন্তু সেইটো নহয়। ইয়াত এটা ইৰেগুলাৰ ফৰ্ম অফ বি ভাৰ্ব, আমি ইয়াত সেইটো জানিব লাগিব যে এটা অনিয়মীয়া ৰূপ ইয়াত আছে, যে আই এম এ ষ্টুডেণ্ট বুলি ক'লে সাধাৰণতে এম নট নহয়, ইয়াত কি হয় আৰ্ডেণ্ট, আৰ্ডেণ্ট আই, এইটো আৰ্ডেণ্ট আই, অৰ্থাৎ উচ্চাৰণটো এণ্ট আই। আৰু সেইকাৰণে আজিকালি কিছুমান গ্ৰামাৰিয়ানে এইটোত, আধুনিক গ্ৰামাৰিয়ান কিছুমানে এইটো ফ'ল' কৰে, ইয়াক আমি আন এক ৰকমত লিখিব পাৰোঁ, এণ্ট আই, এণ্ট আই। আমাৰ ব্ৰিটিছ ইংলিছ মতে এণ্ট আই, আমেৰিকান মতে এণ্ট আই, এইটো এতিয়া বহুতে ব্যৱহাৰ কৰে আৰু দুয়োটাকে শুদ্ধ ৰূপ বুলি ধৰি লোৱা হয়, কিন্তু ভেৰি প্ৰিফাৰেবলি ইউজ, বেছি প্ৰিফাৰেবলি ব্যৱহাৰ কৰা হয়, ভেৰি কমন এণ্ট আই, এইটো আমি এনেকৈ আৰৰ লগত এন কমাটি যুক্ত কৰি এণ্ট আই লিখোঁ। কিন্তু বাক্যটো যদি নিগেটিভ হয়, আই এম নট হিজ ব্ৰাদাৰ,
आई एम नॉट हिज ब्रदर तेने होले किंतु आमी एम टुरे व्यवहार करिबो लागिबो एम आई एटु यात आर आई लिखिबो नोवारो आर आई लिखिबो नोवारो एतु एक्सेप्शनली आमी एक व्यवहार करू जे आई एम ए स्टूडेंट एंड आई आमी ए रूप दुटा एतु आरन आई एनके ब्रिटिश रूप आरो एतु आमार एनके अमेरिकन रूप बा याक आमार आधुनिक दुई एखन ग्रामारत एतु आमी पाई थाकु जे एतु लिखा हाय स्टूडेंट्स बिलाकर कन्फ्यूजन लागिबो पारे बुली भाबी आमी दुटा रूपे इयात लिखि दिसु आर दुटा धरनके शुद्ध बुली गण्य करा हाय किन्तु बेसी प्रिफारेबली आमी एतु व्यवहार करू जेतु टिक मार्क दिया आसे ठीक आसे गदिके आमी एतु हिसे बी भार्बर क्षेत्र तेने कय व्यवहार करू वाक्य जदि हेभ भार्ब थाके तेले हेभ भार्ब थाकिले आमी की करू ऑक्सिलरी हेभ भार्ब थाकिले हेइ मते आमी हेभ भार्बर सहायत लिखिबो पारू आमी उदाहरण दिसु जेने ही हेज डान द वर्क ही हेज डान द और एतु जदि टेक क्वेश्चन करिबो लागा हाय तेन होले लिखिबो लागिबो हेजेंट ही यार अर्थ तो से हेजेंट ही आमी हेज न कय जदि कहौ जे ही हेड डन द वर्क हेडेंट ही यू हैव डन द वर्क हेडेंट यू गतिके आमी तेने कय ऑक्सिलरी हेभ भार्ब थाकिले हे धरने लिखिबो पारु तार पिसत आमी आको आलोचना करिलु करिसु जे एतु जे वाक्य जदि किसुमान मॉडल ऑक्सिलरीज थाके मॉडल ऑक्सिलरीज बिला केने कुआ सेल विल कैन ए बिला जदि थाके तने विच शैल गो देयर तने होले फाइबल एबा सेल आसे एखिने मन करिबो लगिया जे आमी सेलर लगत जेतिया संक्षिप्त नटर रूप तो जुक्त करिम तेते यार माने बानानर परिवर्तन होय जाय এতিয়া এইটো হ'ব সেন্ট এছ ইজ এ এন কমাটি কোনোবাই যদি এছ ইজ এ ডবল এল এন কমাটি এনেকৈ লিখে তেনেহ'লে এইটো কিন্তু নহ'ব এইটো নহ'ব ইয়াত সেন্ট উই এনেকৈ লিখা হয় ইয়াত মই অলপ আগতেই কৈছোঁ যে স্পেচিয়েলি টেক কুৱেশ্যনচ আৰ ইউজ ইন স্পকেন ইংলিছ আমি যেতিয়া ইংৰাজীত কওঁ ইংলিছত কথা কওঁ তেতিয়া এইবোৰ সংক্ষিপ্ত ৰূপবিলাক ব্যৱহাৰ কৰা হয় মানে চেণ্টুই ঠিক তেনেকৈ এতিয়া নিশ্চয় ভাৱ আহিছে যে উইল হ'লে বা আৰু কি হয় ঠিকেই ভাবা হৈছে যে ইউ উইল হেল্প মি আমি যদি এতিয়া ইয়াত নিগেটিভ ৰূপত আমি লিখোঁ মই নিগেটিভ ৰূপটো অলপ বেছিকৈ কিয় দিছোঁ আমাক ষ্টুডেণ্টছবিলাকৰ কাৰণে এক্সামৰ কাৰণে বা অন্য কারণ জানিবলে হলে আমাক নেগেটিভ রূপ বিলাকৰ যে সলনি হয় কিছু পরিবর্তন হয় সেই কারণে সেইটো রূপক আমি অলপ বেছি ব্যৱহাৰ কৰিছো ইউ উইল হেল্প মি ইয়াত কি হ'ব অন্ট ইউ ইয়াত উইল নট ইউ লিখিলে নহ'ব অন্ট ইউ ডাব্লিউ ও ইয়াত আমি লিখিছো যে ডাব্লিউ ও এন কমা টি অন্ট ইউ কিন্তু বাক্যটো যদি নিগেটিভ থাকে ইউ উইল নট হেল্প মি তেনেহ'লে উইল ইউ তেনেকুৱা হ'ব যেনে উই শ্বেল নট গো দিয়াৰ শ্বেল উই ইয়াত তেনেকৈ থাকিব ঠিক তেনেকৈ হি কেন ড্ৰাইভ হি কেন ড্ৰাইভ দ্য কাৰ ই গাড়িখন চলাব পাৰে হি কেন ড্ৰাইভ দ্য কাৰ আমি কি লিখিব পাৰোঁ ইয়াত কি লিখিব লাগিব কেন ইয়াত কেন আছে গতিকে খেণ্ঠি এনেকৈ এইধৰণে আমাৰ অক্সিলাৰী মডেল অক্সিলাৰিজ মডেলৰ ভিতৰত থাকিলে আমি এইটো লিখিব পাৰোঁ তেনেকৈ চেল চুড উইল উড এইবিলাকৰ ক্ষেত্ৰত আমি তেনেকৈ লিখোঁ এইখিনিতে এটা সৰু ব্যতিক্ৰম কথা মই কৈ আছোঁ ইট মে ৰেইন এটা মডেল অক্সিলাৰী ইয়াতে মেৰ লগত আমি নিগেটিভ ফৰ্ম কি লিখিব পাৰোঁ যে মেণ্ট ইট এইটো এটা মেৰ লগত নট যোগ কৰোঁ যে এইটো এটা অল্ড ফৰ্ম অল্ড ব্ৰিটিছ ফৰ্ম এটা পুৰণি ফৰ্ম আছিলে ব্ৰিটিছ ইংলিছ অল্ড ফৰ্ম অৱ ব্ৰিটিছ ইংলিছ কিন্তু ইয়াৰ সলনি আমাৰ কি কৰা হয় লিখা হয় যে এইটো
might not eat. Eto basically kua hoy. Might not eat. It may rain. Might not eat. Eto. Might not eat. Ei dhoronor. Gotike ami iyat meant eat. Etike may not. Ami tenege kisuman kor may not. Enege kobo pari. Kintu amar likhile might not eat. Might not eat. Eto. Thik tenekoi ami kisuman বাক্য আছে যিবোৰ বাক্যত কোনো অক্সিলারি ভার্ব নাথাকে অক্সিলারি ভার্ব নাথাকিলে কেনেকুৱা যে ইউ গো টু স্কুল আমি যদি এইটো বাক্য লিখো ইউ গো টু স্কুল তেনেহলে কি লিখা হয় গো মেইন ভার্বৰ বাহিৰে আন কোনো বেলেগ ভার্ব তাত নাই তেনেকুৱা অৰ্থবিলাকত আমি কি লিখিব লাগিব ডন্ট যেটো বাক্যটো প্রেজেন্ট টেন্সত আছে Don't you. He always comes here. Yet ami ki likhim comes. Eto present indefinite tense ase. Main verb comes ase. কাম ভাৰ পৰা বেলেগ নাই গতিকে ইয়াত ডাজেণ্ট হি তেনেকৈ আমি লিখিব পাৰোঁ আকৌ পাষ্ট টেন্সত থাকিলে আমি যদি ভাবোঁ এনেকুৱা এটা বাক্য চিবট এ পেন তেনেহ'লে ডিডেণ্ট সি এনেকৈ লিখা হয় এতিয়া আহিছোঁ বাক্যৰ ছাবজেক্টত যদি কোনো নামবাচক শব্দ হয় যদি আমাৰ ল'ৰাৰ নাম থাকে পুৰুষবাচক শব্দ হয় ৰাম গোষ্ঠী স্কুল তেনেহ'লে আমি ৰাম গোষ্ঠী স্কুল ডাজেণ্ট ৰাম তেনেকৈ নকওঁ কি ক'ব লাগিব ডাজেণ্ট হি চিটা ছিংছ ৱেল ডাজেণ্ট চি এই যে নামবাচক শব্দবোৰ স্ত্ৰীবাচক শব্দ হ'লে চি হ'ব আৰু পুৰুষবাচক শব্দ হ'লে হি হ'ব আৰু বহুবচন বুজোৱা শব্দ হ'লে দ্য বয়জ আৰ ফ্লাইং আৰ্ণ্ট দে আমি যিটো কওঁ আৰ্ণ্ট দে এই ধৰণৰ সেইখিনি আমি চাই লওঁ এইটো খুব ইম্পৰ্টেণ্ট আমাৰ জনাটো দৰকাৰ কেনেকুৱা ৰাম গোজ টু স্কুল ৰাম গোজ টু স্কুল ইয়াত ছাবজেক্টটো এটা নামবাচক শব্দ আছে পুৰুষবাচক শব্দ তেনেহ'লে আমি ইয়াত কি লিখিম ইয়াত লিখিব লাগিব ডাজেণ্ট হি ছিংগুলাৰ এটা নামবাচক শব্দ আছে ডাজেণ্ট হি ঠিক তেনেকৈ চিটা ছিংছ ৱেল তেনেহ'লে আমি চিটা এটা স্ত্ৰীবাচক শব্দ ইয়াত আমি লিখিম ডাজেণ্ট চি আৰু বহুবচনত যদি থাকে দ্য বয়জ আৰ প্লেয়িং দ্য বয়জ আৰ প্লেয়িং তেনেহ'লে কি হ'ব দ্য বয়জ এটা প্লুৰেল ফৰ্ম প্লুৰেল গতিকে এই নামটো প্লুৰেলত আছে তেনেহ'লে কি হ'ব এইটো পুৰুষবাচক বা যি স্ত্ৰীবাচক যিয়ে হওক যে দ্য বয়জ দ্য গাৰ্লছ এনেকৈ থাকিলে মানে দ্য চিলড্ৰেন আৰ প্লেয়িং আমি এনেকৈ থাকিলে প্লুৰেলত থাকিলে আমি এইটো লিখিব লাগিব দে আমি তেনেকৈ লিখিব লাগিব কোনো বস্তুবাচক বা জন্তু জীৱ জন্তুৰ নামত আদি থাকিলে আমি কি লিখোঁ সেইটো আমি চাই লওঁ যেনে মাই পেন ইজ নিউ মাই পেন ইজ নিউ মাই পেন এটা বস্তু বুজাইছে গতিকে ইয়াত আমি টেক কুৱেশ্যনত কি লিখিম মাই পেন ইজ নিউ ইজেণ্ট ইট আমি কি লিখিলোঁ ইট লিখিলোঁ মাই পেনৰ সলনি তাত ইট লিখিলোঁ
ঠিক তেনেকৈ The bird is flying. চৰাইটো উৰি আছে. The bird is flying at the bird. তেনেহলে কি লিখিম? Isn't it? ইয়াতেও ইট হৈছে, অৰ্থাৎ the bird-ৰ সলনি ইট হৈছে। কিন্তু যদি কোৱা হয় the birds are flying, যদি birds are flying বহুবচনত থাকে, plural number-ত থাকে, তেনেহলে আমি কি লিখিম? যদি এনেকৈ থাকে the birds are flying, the birds বহু প্লুৰেলত আছে, তেনেহলে লিখিব লাগিব aren't they, aren't they, আমি তেনেকৈ লিখিব পাৰোঁ। নিশ্চয় ইয়াত নাম বাচক শব্দবিলাক কেনেকৈ সলনি হৈছে, ইট বা দে হৈছে, এইটো আমি গম পালোঁ। আন কিছুমান শব্দৰ ক্ষেত্ৰত আমাৰ এনেকুৱা থাকে, ছাবজেক্টটো এভৰিবডি বা এভৰি ওৱান, এভৰিবডি লাভছ হিম, এভৰিবডি লাভছ হিম, প্ৰত্যেকে তেওঁক ভাল পায়, এভৰিবডি লাভছ হিম। তেনেহ'লে আমি ইয়াত দেখিছোঁ যে ইয়াত এভৰিবডি আছে, ই দেখাত ছিংগুলাৰ, কিন্তু বাক্যটো যেতিয়া লিখিম এই এভৰিবডি থাকিলে আমি লিখিব লাগিব যে লাভছ মেইন ভাৰ্বৰ বাহিৰে বেলেগ নাই, ইয়াত ডণ্ট দে, ডণ্ট দে। ঠিক তেনেকৈ Nobody comes here. কোনেও ইয়াত নাহে, nobody comes here. তেনেহলে কি হব, nobody আছে, ইয়াত বাক্যটো nobody-এ নেগেটিভ অৰ্থ প্ৰকাশ কৰিছে, গতিকে এফাৰ্মেটিভত লিখিব লাগিব, গতিকে nobody comes here, গতিকে do they, do they। তেনেকৈ আমি কি পালোঁ, everybody বা nobody, এনেকৈ যদি ছাবজেক্ট থাকে তেনেহ'লে সেই ছাবজেক্টবোৰ থাকিলে আমি দে ব্যৱহাৰ কৰোঁ, তাত টেকুৱেশ্যনত দে ব্যৱহাৰ কৰোঁ, আৰু ভাৰ্বটো ছিংগুলাৰ ৰূপত থাকিলেও আমি তাতে প্লুৰেল ফৰ্ম, দেৰ লগত প্লুৰেল ফৰ্ম, ডু বা ডণ্ট যিটো হয়, যদি হয়বোধকত থাকে নিগেটিভ হ'ব টেকুৱেশ্যন, নিগেটিভ শব্দ থাকিলে টেকুৱেশ্যনটো হয়বোধকত থাকিব বা এফাৰ্মেটিভ ৰূপত থাকিব, আমি তেনেকৈ কি কৰিব পাৰোঁ, টেকুৱেশ্যনবোৰ গঠন কৰিব পাৰোঁ। আকৌ কিছুমান চেণ্টেন্সৰ ক্ষেত্ৰত আমি জানিব লাগিব, সাম অফ আস ৰোট দ্য এনচাৰ কাৰেক্টলি, আমাৰ কিছুমানে বাক্যটো শুদ্ধকৈ লিখিছিল, যে সাম অফ আস ৰোট দ্য এনচাৰ কাৰেক্টলি, ৰোট পাষ্ট টেন্সৰ আছে, ডিডেণ্ট উই, আমি ইয়াতে লিখিম উই, কিয় সাম অফ আস, ইয়াত আস থকাৰ কাৰণে আমি লিখিছোঁ যে ডিডেণ্ট উই। এইটো যদি সাম অফ ইয়াত ডেম হয়, আমি যদি আকৌ নেক্সট চেণ্টেঞ্চ এটা লিখোঁ সাম অফ ডেম, সাম অফ ডেম, ইয়াতে ডেম দিলোঁ, তেনেহ'লে সাম অফ ডেম ৰোট দ্য এনচাৰ কাৰেক্টলি, তেনেহ'লে ডিডেণ্ট দে, ডিডেণ্ট দে। ঠিক এইধৰণে আমাৰ কি কৰা হয়, যে সাম অফ ডেম, সাম অফ আস এইধৰণে থাকিলে আমাৰ সেইটো যি থাকিব, যে আমাৰ আজ থাকিলে উই হ'ব, ডেম থাকিলে কি হ'ব, মানে দে হ'ব। ঠিক একেধৰণে
None of them. Negative sentence. None of them came here. Hiyotor koneo yat ohanasil. Tenahole ki likhim? Did they? Yat hobo? Did they? Them asil. Thik tenekoi jodi ami habu none of us went there. আমি আমাৰ কোনেও তালৈ যোৱা নাছিল নেগেটিভ কোনেও যোৱা নাছিল গতিকে ডিড উই এনেকৈ লিখিব লাগিব আমাৰ ইয়াত কি কৰা হয় এই ধৰণে যদি ইয়াত আস থাকে আমি উই লিখিব পাৰোঁ নান অফ দেম এইটোৱে নিগেটিভ চেন্স নিগেটিভ অৰ্থ ব্যৱহাৰ কৰিছে সেইকাৰণে ইয়াতে আমাৰ কি হৈছে পজিটিভ অৰ্থাৎ এফাৰ্মেটিভ চেণ্টেঞ্চত এফাৰ্মেটিভ ৰূপত আমি টেক কুৱেশ্যন ফৰ লিখি দিছোঁ ঠিক একেধৰণে আমাৰ কিছুমান শব্দ আছে যিবিলাকে নিগেটিভ অৰ্থ বুজায় যেনে নাথিং নেভাৰ এইবিলাক যদি থাকে তেনেহ'লে সেয়াৰ আমাৰ যিটো টেক কুৱেশ্যন গঠন হ'ব সেই টেক কুৱেশ্যনটো হয়বোধক ৰূপত লিখিব লাগিব ইয়াত আমি যদি চাওঁ হি নেভাৰ গোজ দেয়াৰ সি কেতিয়াও তালৈ নাযায় তেনেহ'লে কি হ'ব নেভাৰ আছে গতিকে ইয়াত ডাজ হি ঠিক তেনেকৈ চি ৱান্স নাথিং চি ৱান্স নাথিং ইয়াত কি হ'ব ডাজ ডাজ চি She wants nothing. Does she? ঠিক এনেকৈ লিখিব লাগিব অৰ্থাৎ বাক্যটোত যদি আমাৰ নিগেটিভ ৱৰ্ড আছে নেভাৰ নাথিং বা নাথিং ইয়াতে নেভাৰ ইয়াতে নাথিং এনেকৈ আছে তেনেহ'লে আমি কি কৰিব লাগিব টেক কুৱেশ্যনছটোত আমি ভয়বোধক ৰূপত লিখিব লাগিব তাৰোপৰি কিছুমান আকৌ শব্দ আছে He is hardly happy. He is hardly happy. এনে ধৰণৰ বাক্যবোৰত আমি কি কৰিব পাৰোঁ যে হি ইজ হাৰ্ডলি হেপি তেওঁ সুখী হয় বুলি ক'বই নোৱাৰি হি ইজ হাৰ্ডলি হেপি তেনেকুৱা চেণ্টেঞ্চবিলাকৰ ক্ষেত্ৰত সাধাৰণতে আমাৰ দুটা ৰূপে আমি লিখিব পাৰোঁ হি ইজ হাৰ্ডলি হেপি ইজ হি বা ইজেণ্ট হি বথ আৰ কাৰেক্ট কিন্তু চেঞ্চটো নিগেটিভ চেঞ্চ থাকে গতিকে কেতিয়াবা কেতিয়াবা এনেকুৱা হয় যে হি ইজ হাৰ্ডলি হেপি ইয়াত এনেকুৱা থাকিলে আমি দুটা ৰূপ আনিব পাৰোঁ দেখাত বাক্যটো ফৰ্মটো হৈছে হয়বোধকত কিন্তু কি হয় এতিয়া তাৰ চেঞ্চটো নিগেটিভ ফৰ্মৰ দৰে থাকে গতিকে হাৰ্ডলি হেপি তেনেধৰণৰ ক্ষেত্ৰবিলাকত আমাৰ কি হয় বথ দুটা ৰূপ আমি ব্যৱহাৰ কৰিব পাৰোঁ আন কিছুমান চেণ্টেঞ্চ আছে আমাৰ কি কৰা হয় যে লেটছৰে আৰম্ভ হোৱা হয় লেটছ লেটছ গ' দেয়াৰ তেনেহ'লে আমি ইয়াত কি কৰোঁ চেল চেল উই লেটছ হেল্প দ্য পুৰ বয় তেনেহ'লে আমি লিখিব পাৰোঁ চেল উই গতিকে আমাৰ ইয়াত লেটাৰে আৰম্ভ হৈছে লেটছ হেল্প দ্য পুৱৰ বয় চেল উই লেটছ গ' দেয়াৰ চেল উই গতিকে আমি আজি বহুবিলাক উদাহৰণৰ মাজেৰে টেক কুৱেশ্যনছ কেনেকৈ গঠন কৰা হয় আৰু টেক কুৱেশ্যনত কি ধৰণে ভাৰ্ববোৰ ব্যৱহাৰ হয় কেনেধৰণৰ ভাৰ্বেৰে আমি টেক কুৱেশ্যনছ গঠন কৰোঁ ক'ত নিগেটিভ হয় ক'ত এফাৰ্মেটিভ ৰূপ হয় সেই কথাবোৰ আমি পালোঁ ভিডিঅ'টো ষ্টুডেণ্টছবিলাকে বাৰে বাৰে চাওক বুজিবলৈ যত্ন কৰক আশা ৰাখিছোঁ আজিৰ ভিডিঅ'টোৱে তেওঁলোকক টেক কুৱেশ্যনছ সম্বন্ধে বুজি পোৱাত যথেষ্ট সহায় কৰিব আৰু আপোনালোকে ভিডিঅ'টো ভাল পালে শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ আকৌ লগ পাম